ত' হেল্ল' ফ্ৰেণ্ডছ আজি আপোনালোকৰ লগত সৰু ল'ৰা ছোৱালীৰ যিটো আপোনালোকৰ ডায়েৰিয়া হৈ যায় পাতলা পায়খানা হৈ যায় লুজ ম'চন হৈ যায় পাতলা পায়খানাটো পাতল হৈ যায় ত' সেইটোৰ কাৰণে এটা বহুত ভাল মেডিচিন এণ্টাৰজাৰমিনা অৰেল ছাছপেনচন এই এণ্টাৰজাৰমিনাৰ বিষয়ে আজি আপোনালোকৰ লগত কথা পাতিম গোটেইখিনি বিষয়ে ক'ম সৰু ল'ৰা ছোৱালীৰ পাতলা পায়খানা হ'লে ডায়েৰিয়াৰ প্ৰব্লেম হৈ গ'লে আপোনালোকে কেনেকৈ ঠিক কৰিব লাগিব সেইটোৰ বিষয়ে গোটেইখিনি ডিচকাছ কৰিম তো আজিৰ ভিডিঅ'টো বহুত দৰকাৰী ভিডিঅ' হয় আপোনালোকে চাব যদি ঘৰত সৰু ল'ৰা ছোৱালী আছে বা ভৱিষ্যতে কেতিয়াবা হ'বও পাৰে গতিকে আপোনালোকৰ কাৰণে ভিডিঅ'টো বহুত উপকাৰী হ'ব গতিকে ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে চাই থাকিব তো মই এইটো মেডিচিনৰ গোটেই ইউজ ইয়াৰ কিমানখিনিকে খুৱাব লাগে ইয়াৰ ড'জ বা ইয়াৰ কিবা ছাইড এফেক্ট আছে গোটেইখিনি কথা আলোচনা করি তো আপনাদের ভিডিও তো চাই থাকবে আর যদি মানে চ্যানেলটা নতুনকে চাই আছে চ্যানেলটা সাবস্ক্রাইব করবরিব তো আপনার বেবিটোর এই লুজ মোশন হওয়ার প্রধান কারণ কেটা হয়েছে তো আপনার দূষিত পানি বা খাদ্য লুজ মোশন হব পারে ব্যাকটেরিয়াল ইনফেকশন হয়ে যাব বা আপনার বেবিবিলাক বেশি ঠান্ডা বা বেশি গরম লাগলেও মোশন হয়ে যায় আর যদি আপনাদের কিছু ভুলর কারণে যে ডর কনসাল্ট নক সালীর জ্বর হোক বা কাহ আদি হলে আপনার নিজৰ ইচ্ছামতে এণ্টিবায়টিক কিছুমান ফাৰ্মাচীৰ পৰা আনি কিনে খুৱাই দিয়ে সেই এণ্টিবায়টিকৰ নিৰ্দিষ্ট এটা ড'জটো ড'জ কম বেছি হোৱাৰ কাৰণে বা এজৰ ওপৰত নিমিলাৰ কাৰণে সৰু ল'ৰা ছোৱালীৰ এণ্টিবায়টিকৰ পৰাও লোজমোচন হৈ যায় তো এইবিলাক কাৰণত সৰু ল'ৰা ছোৱালীৰ লোজমোচন ডায়েৰিয়া হোৱা দেখা পোৱা যায় তো এই এই গোটেইখিনি যি যিকেইটা কাৰণতে লোজমোচন ন লোজমোচনটো নহওক কিয় তো আপোনাৰ এই যিটো এণ্ট্ৰজাৰ্মিনা আছে এই এণ্টাৰজাৰ্মিনাটো এই গোটেইখিনি লুজমোচনটোৰ ক্ষেত্ৰত বহুত ভাল ৰিজাল্ট দেখায় আর এই জার্মিনাল কম্পোজিশনত বেসিলাস ক্লাউসি থাকে এই ব্যাকটেরিয়া হয় গতিকে এই বেসিলাস ক্লাউসিয় আপনার হো আপনার বেবিটার বডিত উপকারী বেক্টেৰিয়াৰ পরিমাণ বড়াই দিয়ে দরকারি বেক্টেৰিয়া কিছু থাকে আমার বডিত গতি দরকারি বেক্টেৰিয়াৰ পরিমাণ বড়াই দিয়ে যার ফলত বাহিরের ক্ষতিকারক বেক্টেৰিয়াই আপনার বেবিটির ক্ষতি করবেন কৰিব করবেন আৰু সৰু ল'ৰা ছোৱালীৰ লোজমোচনৰ ক্ষেত্ৰত বা আপোনাৰ দুই বছৰৰ তলৰ বেবীৰ ক্ষেত্ৰত লুজমোচন হ'লে আপোনালোকে চাব যে পায়খানাটো একদম পাতল পানীৰ নিচিনা যায় গতিকে আপোনালোকে এই লোজমোচনটো সোনকালে ঠিক কৰাটো ভাল বেছিদিন এনেকৈ যদি লোজমোচন হৈ থাকে আপোনাৰ বেবীটোৰ ডিহাইড্ৰেশ্যন হৈ যাব পাৰে বডিত পানীৰ পৰিমাণ কমি যাব পাৰে যিটো আপোনাৰ বেবীৰ কাৰণে বহুত ক্ষতিকাৰক হয় গতিকে লুজমোচন হ'লে সদায় ধ্যান দিব লাগে যে যিমান সোনকালে পাৰা যায় আপোনালোকে লোজমোচনটো বন্ধ কৰিবৰ চেষ্টা কৰিব লাগে আৰু লুজমোচনৰ ক্ষেত্ৰত চবতচে সাৱধান হ'ব লগা কথাটো হ'ল আপোনালোকে মনত ৰাখিব যদি আপোনাৰ বেবীটো এই পাতলা পায়খানাৰ লগত যদি সমানে সমানে বমিও হৈ আছে আৰু বডিত জ্বৰো আছে গাত জ্বৰো আছে তেতিয়াহ'লে সেই তিনিটা একেলগে হ'লে আপোনাৰ বেবীটো সোনকালে দুৰ্বল হৈ যোৱাৰ চান্স থাকে ডিহাইড্ৰেশ্যনটো সোনকালে হৈ যোৱাৰ চান্স থাকে চাব যদি আপোনালোকৰ বেবীটো লোচমোচন হোৱাৰ পিছত ই আগত যেনেকুৱা খেলা ধূলা কৰিছিলে দৌৰা দৌৰি কৰিছিলে যদি খেলা ধূলাৰ পৰিমাণ কমাই দিছে বা খানা চানা খাব মন জানে যদি মাকৰ গাখীৰ খাই গাখীৰো খোৱা নাই ভালকৈ আৰু লগতে গাটো দুৰ্বল হৈ আছে বিচনাত শুই থাকে খালী খেলিবও নাযায় চকুকেইটা চাব কেতিয়াবা ঢিলা ঢিলা হৈ যায় গতিকে এনেকুৱা চিটুৱেশ্যন সৰু ল'ৰা ছোৱালী লুজ মচনৰ ক্ষেত্ৰত আপোনালোকে কেতিয়াও হ'ব দিব নালাগে নহ'লে পিছত গৈ আকৌ বেছি হ'লে আপোনালোকে হস্পিটেলাইজ কৰিব লগা হৈ যায় গতিকে ফাৰ্ষ্ট ষ্টেজতে আপোনালোকে যিমান পাৰে ল'ৰা ছোৱালীৰ এই লুজ ম'চনটো ঠিক কৰাৰ চেষ্টা কৰিব লাগে গতিকে লুজ মচনৰ ক্ষেত্ৰত মই আগতেও কৈছোঁ এণ্টাৰজাৰ্মিনাটো বহুত ভাল মেডিচিন হয় আৰু এই এণ্টাৰজাৰ্মিনাটো আপোনাৰ অ' টি চি মেডিচিন হয় অভাৰ দা কাউণ্টাৰত আপোনাৰ আপোনালোকে ফার্মাসীত পাই যাব ফার্মাসিত খুজিলে আপোনালোকে ডক্টরের প্রেসক্রিপশন নোহাক আপোনালোকে এই মেডিসিনটা পাই যাব ফার্মাসীত আপোনালোকে ফার্মাসিষ্ট কনসাল্ট করে এই মেডিসিনটা লই লো পারি তো বলক বলবো পেকিংটো পেকিংটি চা পেকিংত থাকে আর মেডিসিনটা কিমানটো ডোজ আপনার কিমান কিমানখিনি খোৱাব লাগে দিনত কেবার খোৱাব লাগে আর ইয়াত কিমান এমএল থাকে গোটেখিনি কথা ডিসকাস করু। তো এইটো যে আপোনালোকে সৰু বটলটো দেখিছে এনেকুৱা ছেপাৰেট ছেপাৰেট এটাকৈ এটা এটাকৈ বটল থাকে দহটা থাকে এক পেকেটত ত' এই এটা এম্পুলত আপোনাৰ ফাইভ এম এল মেডিচিন থাকে আৰু এই ফাইভ এম এলতে আপোনাৰ টু বিলিয়ন বেচিলাছ ক্লাউচি থাক দিয়া থাকে এইটোত মিক্স কৰা থাকে তো আৰু এইটো খোৱাৰ আগতে আপোনালোকে আগফালে যিটো ঢাকনিটো দেখিছে এইটো ফিক্স থাকে আপোনাৰ ছিংগল ড'জ হয় এইটো ফিক্স থাকে ଗତିକି ଏଠା ଢାକନିଟା ଖୋଲି ଆପଣ ବେବିଟୁ ଖୁଆଇ ଦବ ଲାଗେ ଏରେଲି ମୁଖେ ଖାଏ আৰু পেসেন্টর ওজন আর তার বয়সর নিৰ্ভৰ নির্ভর করি আপনার বেমার কন্ডিশনের উপর নির্ভর করে এই আপনার যদি ধর ছয় মাস বা সাত মাসের বেবি হলে এত এটা এম্পুল মর্নিং আর ইভিনিংত আধা আধাকে খাব দিয়া হয় এটা এম্পুল একদিনে এটা এম্পুলে খাব দিয়া হয় মর্নিংত আর ইভিনিংত একবার আর যদি ধরো আপনার বয়স বেশি হলে এক বছর বা দেড় বছর হলে এ বয়সর বেবিক এই এটা এম্পুল মর্নিংত আৰু এটা এম্পুল ইভিনিংত দিনত দুটা এম্পুল খাব দিয়া হয় আৰু এই প্ৰবায়'টিক মেডিচিনটোৰ এণ্টাৰজাৰ্মিনাৰ ইয়াৰ একো বিশেষ ডাঙৰ চাইড এফেক্ট দেখা পোৱা নাযায় কিছুমান পেচেণ্টৰ ভমিটিং হোৱাটো দেখা পোৱা যায় ভমিটিং হয় এইটো মেডিচিন খালে তো তথাপিতো যদি আপোনালোকে ইয়াৰ উপৰিও যদি কিবা ছাইড এফেক্ট দেখে কিবা যদি ক্ষতি হয় মেডিচিনটোৰ পৰা আপোনালোকে যদি অনুভৱ কৰে তেতিয়াহ'লে আপোনালোকে লগে লগ আপোনাৰ ওচৰৰ ডক্তৰ নহ'লে আপোনাৰ যোন যোনজন ফাৰ্মাচিষ্টৰ পৰা লৈছিলে সেই ফাৰ্মাচিষ্টৰ কনচাল্ট কৰিব কনচাল্ট কৰি তাৰপিছতে মেডিচিনটো খোৱাব ত' ফ্ৰেণ্ডছ মেডিচিনৰ বিষয়ে আৰু নতুন নতুন ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি কিবা সুধিব থাকে তেতিয়াহ'লে কমেণ্টছ কৰি মোক নিশ্চয় সুধিব পাৰে মই এনচাৰ দিব চেষ্টা কৰিম